আজিৰ এই ভিডিঅ'টোৰ বাবে ফাইনেন্সিয়েল মেনেজমেন্টৰ এটা নিউমাৰিকেল প্ৰব্লেম লৈছোঁ আৰু এই কুৱেশ্যনটো ৰিলেটিং টু লিভাৰেজ। কুৱেশ্যনত দিছে বেছড অন দ্য ফলোয়িং ইনফৰমেশ্যন কেলকুলেট অপাৰেটিং লিভাৰেজ এণ্ড ফাইনেন্সিয়েল লিভাৰেজ। মানে আমি অপাৰেটিং আৰু ফাইনেন্সিয়েল লিভাৰেজ দুয়োটাই উলিয়াব লাগিব। এতিয়া কি কি ইনফৰমেশ্যন দিয়া আছে চাব লাগিব। ইয়াতে দিছে চেলছ 20,000 ইউনিটছ, selling price ₹200 per unit. That means আমি এই দুটা ইনফৰমেশ্যনৰ পৰা টোটেল চেলৰ এমাউণ্টটো উলিয়াই ল'ব পাৰিম। দেন আমাক দিছে ভেৰিয়েবল কষ্ট ₹140 per unit. আমি চেলছৰ পৰা ভেৰিয়েবল কষ্ট মাইনাছ কৰিলে কণ্ট্ৰিবিউশ্যন পাম। আৰু আমাৰ ফাৰ্মৰ অপাৰেটিং প্ৰফিট উলিয়াবৰ বাবে কণ্ট্ৰিবিউশ্যনৰ পৰা ফিক্সড অপাৰেটিং কষ্ট আমি মাইনাছ কৰিব লাগিব। ইয়াতে ফিক্সড অপাৰেটিং কষ্ট দিয়া আছে নে নাই চোৱা। ইয়াতে দিছে টোটেল ফিক্সড কষ্ট ₹6 লাখ। এই 6 লাখ টকাটোৱে হৈছে ফিক্সড অপাৰেটিং কষ্ট। চ' আমি এই আৰম্ভণিৰ ইনফৰমেশ্যনখিনিৰ পৰা অপাৰেটিং লিভাৰেজৰ ভেলু উলিয়াব পাৰিম। আৰু লগতে দিছে ডেব্ট, মানে আমি লোন লৈছিলোঁ ₹40,000 at 10% ইণ্টাৰেষ্ট। এই ইণ্টাৰেষ্টটো আমাৰ কামত আহিব যেতিয়া ফাইনেন্সিয়েল লিভাৰেজ উলিয়াম। আৰু লগতে দিছে ইফ দ্য বিজনেছ ফাৰ্ম ৱান্টছ টু ডাবল ইটছ অপাৰেটিং প্ৰফিট, চেলছ হেজ টু বি ইনক্ৰিজড বাই হোৱাট পাৰ্চেণ্টেজ। তাৰমানে আমাক সুধিছে যে যদি ফাৰ্মখনে অপাৰেটিং প্ৰফিট ডাবল কৰিব বিচাৰে তেনেহ'লে চেলছ কিমান পাৰ্চেণ্ট ইনক্ৰিজ হ'ব লাগিব। চ' আমি কুৱেশ্যনৰ এই ছেকেণ্ড পাৰ্টটো পিছত ছল্ভ কৰিম। ফাৰ্ষ্টতে আমি অপাৰেটিং আৰু ফাইনেন্সিয়েল লিভাৰেজ উলিয়াই ল'ম। ইয়াতে তোমালোকে লিখিব লাগিব কেলকুলেশ্যন অফ অপাৰেটিং লিভাৰেজ এণ্ড ফাইনেন্সিয়েল লিভাৰেজ। তোমালোকে ফুল ফৰ্ম লিখি দিবা। কেলকুলেশ্যনৰ ফাৰ্ষ্টতে আমি লিখিব লাগিব চেলছ। চেলছ কিমান ইউনিটছ হৈছিল যে 20,000 ইউনিটছ চ'ল্ড আৰু পাৰ ইউনিট চেলিং প্ৰাইচ ₹200। চ' টোটেল চেলৰ এমাউণ্ট হ'ব 20,000 ইউনিটছ ইনটু ₹200। টোটেল এমাউণ্ট হ'ব ₹40 লাখ। দেন ইয়াৰ পৰা আমি মাইনাছ কৰিব লাগিব ভেৰিয়েবল কষ্ট। চ' লেছ ভেৰিয়েবল কষ্ট কিমান ইউনিটছ 20,000 ইউনিটছ। পাৰ ইউনিটত ভেৰিয়েবল কষ্ট কিমান দিয়া আছে ₹140। চ' 20,000 ইনটু ₹140, 14 ইনটু 2 28। চ' ভেৰিয়েবল কষ্টৰ এমাউণ্ট হ'ব 28 লাখ। আমি মাইনাছ কৰিলে পাম 12 লাখ। এই 12 লাখ টকাটোক ক'ব কণ্ট্ৰিবিউশ্যন। ডেট মিনছ আমি 20,000 ইউনিটছ প্ৰডিউচ কৰোঁতে ভেৰিয়েবল কষ্ট লাইক কষ্ট অফ মেটেৰিয়েলছ আমি ইনকাৰ কৰিছোঁ কিমান 28 লাখ টকা, আৰু সেইখিনি বস্তু চেল কৰি আমি পাইছোঁ 40 লাখ টকা। 12 লাখ টকাটো বেনিফিট, ইয়াক ক'ব কণ্ট্ৰিবিউশ্যন। এইটোক কিন্তু প্ৰফিট বুলি নকয়। এতিয়া আমি কণ্ট্ৰিবিউশ্যনৰ পৰা ফিক্সড অপাৰেটিং কষ্ট মাইনাছ কৰিব লাগিব। লেছ ফিক্সড অপাৰেটিং কষ্ট। ইয়াতে ফিক্সড অপাৰেটিং কষ্ট কিমান দিয়া আছে, ইয়াতে ফিক্সড অপাৰেটিং কষ্ট বুলি দিয়া নাই, টোটেল ফিক্সড কষ্ট বুলি দিছে ₹6 লাখ। চ' 12 লাখৰ পৰা 6 লাখ টকা গ'ল, থাকিল 6 লাখ টকা। এই 6 লাখক ক'ব অপাৰেটিং প্ৰফিট। অপাৰেটিং প্ৰফিটক আৰু এটা নামেৰে কোৱা হয় কি যে আৰ্নিংছ বিফ'ৰ ইণ্টাৰেষ্ট এণ্ড টেক্স। চ' আমি যিমানটা ইউনিট চেল কৰি 40 লাখ টকা পাইছিলোঁ তাৰ পৰা আমি ডাইৰেক্ট মেটেৰিয়েলৰ কষ্ট বাদ দিলোঁ, যিখিনি থাকিল সেইখিনি হৈছে কণ্ট্ৰিবিউশ্যন। আৰু এই কণ্ট্ৰিবিউশ্যনৰ পৰা আমি ফিক্সড অপাৰেটিং কষ্ট যেনে ৰেণ্ট, পাৰ্মানেণ্ট এমপ্লয়ীৰ চেলাৰী এইবিলাক বাদ দিয়াৰ পিছত যিখিনি পাম সেই এমাউণ্টটো হৈছে অপাৰেটিং প্ৰফিট। এতিয়া আমি অপাৰেটিং প্ৰফিটৰ পৰা ইণ্টাৰেষ্ট এক্সপেন্স বাদ দিব লাগিব। লেছ ইণ্টাৰেষ্ট। আমি লোন কিমান টকা লৈছিলোঁ আৰু ৰেট অফ ইণ্টাৰেষ্ট কিমান আছিল চাওঁ। আমি লোন লৈছিলোঁ 40,000 টকা আৰু ৰেট অফ ইণ্টাৰেষ্ট 10%। চ' ইণ্টাৰেষ্ট 10% অফ
rupees 40,000, rupees 4,000. ইণ্টাৰেষ্ট বাদ দিলে কিমান হ'ব যে 5,96,000. ইয়াক ক'ব আৰ্নিংছ বিফৰ টেক্স. ডেট মিনছ কোম্পানীটোৱে টেক্স দিয়াৰ আগত 5,96,000 আৰ্ন কৰিলে. ইয়াতে আমাক কুৱেশ্যনত টেক্সৰ একো ইনফৰমেশ্যন দিয়া নাই, চ' আমি কেলকুলেশ্যনখিনি ইয়াতে ষ্টপ কৰি দিম. যদি কুৱেশ্যনত টেক্সৰ পাৰ্চেণ্টেজ দিয়া থাকে তেনেহ'লে আমি এই আৰ্নিংছ বিফৰ টেক্সৰ পৰা টেক্স মাইনাছ কৰিব লাগিব আৰু যিটো ফিগাৰ পাম সেই ফিগাৰটো হ'ব আৰ্নিংছ আফটাৰ টেক্স. চ' এতিয়া আমি কেলকুলেট কৰিব লাগিব অপাৰেটিং আৰু ফাইনেন্সিয়েল লিভাৰেজৰ ভেলুজ. অপাৰেটিং লিভাৰেজৰ ফৰ্মুলাটো হৈছে যে কন্ট্ৰিবিউশ্যন divided by operating profit বা contribution divided by earnings before interest and tax. আমাৰ contribution আৰু operating profit কিমান কিমান আছিল চোৱা. contribution আছিল 12 লাখ আৰু operating profit 6 লাখ. So 12 লাখ divided by 6 লাখ is equal to 2. So operating leverage value পালো 2. এতিয়া উলিয়াব লাগিব ফাইনেন্সিয়েল লিভাৰেজ. ফাইনেন্সিয়েল লিভাৰেজৰ ফৰ্মুলাটো হৈছে আৰ্নিংছ বিফৰ ইণ্টাৰেষ্ট এণ্ড টেক্স ডিভাইডেড বাই আৰ্নিংছ বিফৰ টেক্স. বিফৰ ইণ্টাৰেষ্ট এণ্ড টেক্স আৰ্নিং কিমান আছিল 6 লাখ আৰু আৰ্নিংছ বিফৰ টেক্স ডেট মিনছ ইণ্টাৰেষ্ট দিয়াৰ পিছত কিন্তু টেক্স দিয়াৰ আগত প্ৰফিট কিমান 5,96,000. So 6 lakhs divided by 5,96,000 কিমান হ'ব মই কেলকুলেটৰত উলিয়াই লৈছো. ইয়াৰ ভেলু হ'ব 1.0067. So আমি ৰিকুৱায়াৰ্ড অপাৰেটিং লিভাৰেজ আৰু ফাইনেন্সিয়েল লিভাৰেজৰ ভেলুজ উলিয়াই ললো. নাও কুৱেশ্যনৰ নেক্সট পাৰ্টটোত আমাক সুধিছে if the business firm wants to double its operating profit, sales has to be increased by what percentage? মানে ফাৰ্মে যদি অপাৰেটিং প্ৰফিট ডাবল কৰিব বিচাৰে সেলস কিমান পাৰ্চেণ্ট ইনক্ৰিজ হ'ব লাগিব. ডেট মিনছ এই পাৰ্টটো ৰিলেটিং টু অপাৰেটিং লিভাৰেজ. আমি অপাৰেটিং লিভাৰেজ কিমান পাইছিলোঁ চোৱা. আমি অপাৰেটিং লিভাৰেজ পালোঁ 2. এই অপাৰেটিং লিভাৰেজ 2ৰ মিনিংটো যদি তুমি বুজি পোৱা তেনেহ'লে কুৱেশ্যনৰ ছেকেণ্ড পাৰ্টটোৰ আনচাৰ তুমি কেলকুলেশ্যন কৰাৰ আগতে গম পাব পাৰিবা. অপাৰেটিং লিভাৰেজ যে 2 হৈছে তাৰ মিনিংটো মই তৎক্ষণাত কৈ দি আছোঁ. ধৰি লোৱা আমাৰ সেলস 1% বাঢ়ে. যদি অপাৰেটিং লিভাৰেজ 2 হয় তেনেহ'লে আমাৰ অপাৰেটিং প্ৰফিট 2% বাঢ়িব. এগেইন যদি আমাৰ সেলস 10% বাঢ়ে আৰু অপাৰেটিং লিভাৰেজ 2 হয় তেনেহ'লে অপাৰেটিং প্ৰফিট 20% বাঢ়িব. যদি সেলস 40% বাঢ়ে তেনেহ'লে অপাৰেটিং প্ৰফিট 80% বাঢ়িব. ইয়াৰ পৰা তুমি কি বুজি পালা? ইয়াৰ মিনিংটো হৈছে যে যদি অপাৰেটিং লিভাৰেজ 2 হয় তেনেহ'লে সেলস যিমান পাৰ্চেণ্ট ইনক্ৰিজ হয় অপাৰেটিং প্ৰফিটৰ পাৰ্চেণ্টেজ ইনক্ৰিজ তাৰ 2 টাইমছ হ'ব. চ' কুৱেশ্যনটোৰ ছেকেণ্ড পাৰ্টটোৰ আনচাৰ ইয়াতে লুকাই আছে. আমাক কৈছে আমি অপাৰেটিং প্ৰফিট যদি ডাবল কৰিব লাগে. ডেট মিনছ যদি অপাৰেটিং প্ৰফিট আগতে 100 টকা আছিল আৰু এতিয়া আমি 100 টকাৰ পৰা ডাবল কৰিব লাগে মানে 200 টকা কৰিব লাগে. এতিয়া তুমি ভাবা অপাৰেটিং প্ৰফিট কিমান পাৰ্চেণ্ট ইনক্ৰিজ হৈছে. আগতে আছিল 100 ইনক্ৰিজ হ'ল 100. ডেট মিনছ অপাৰেটিং প্ৰফিট 100% ইনক্ৰিজ হ'ব. যদি অপাৰেটিং প্ৰফিট 100% ইনক্ৰিজ হ'ব লাগে তেনেহ'লে আমাৰ সেলস কিমান পাৰ্চেণ্ট ইনক্ৰিজ হ'ব লাগিব 50%. কাৰণ আমাৰ অপাৰেটিং লিভাৰেজ কিমান 2. চ' কুৱেশ্যনৰ ছেকেণ্ড পাৰ্টটোৰ আনচাৰটো হৈছে এই 50%. কিন্তু আমি ইয়াক কেলকুলেট কৰি দেখুৱাব লাগিব. কেনেদৰে কেলকুলেট কৰিম তোমালোকে চোৱা. অপাৰেটিং লিভাৰেজৰ আৰু এটা ফৰ্মুলা আছে.
সেই ফৰ্মুলাটো হৈছে পাৰ্চেণ্টেজ চেঞ্জ ইন আৰ্নিংছ বিফৰ ইণ্টাৰেষ্ট এণ্ড টেক্স ডিভাইডেড বাই পাৰ্চেণ্টেজ চেঞ্জ ইন চেলছ। আমাৰ অপাৰেটিং লিভাৰেজৰ ভেলু কিমান ওলাইছে 2। পাৰ্চেণ্টেজ চেঞ্জ ইন এবিট, এবিট মানে অপাৰেটিং প্ৰফিট। অপাৰেটিং প্ৰফিট আমি কিমান পাৰ্চেণ্ট বঢ়াব লাগিব 100%, কাৰণ ডাবল হোৱা মানে 100% বাঢ়া। চ' ফৰ্মুলাৰ এই নিউমাৰেটৰ পাৰ্টটোত হ'ব 100% ডিভাইডেড বাই পাৰ্চেণ্টেজ চেঞ্জ ইন চেলছ। চ' আমাক লাগে এই পাৰ্চেণ্টেজ চেঞ্জ ইন চেলছ, ইয়াক এইফালে আনো, পাৰ্চেণ্টেজ চেঞ্জ ইন চেলছ ইজ ইকুৱেল টু 100% ডিভাইডেড বাই 2 কিমান হ'ব 50%। চ' কুৱেশ্যনটোৰ ছেকেণ্ড পাৰ্টটোৰো আমি আনচাৰ পালোঁ যে যদি অপাৰেটিং প্ৰফিট ডাবল কৰিব লাগে মানে 100% বঢ়াব লাগে, তেতিয়া চেলছ আমি 50% ইনক্ৰিজ কৰিব লাগিব। আশা কৰিছোঁ ভিডিঅ'টো তোমালোকৰ বাবে ইউজফুল হৈছে। আজিৰ বাবে ইমানেই। থেংক ইউ।